হিন্দু রাষ্ট্রৰ দোকান আমাক নালাগে, তেনেকুৱা দোকানী চৰকাৰ আমাক নালাগে। সঁচাকৈ ইছলামিকসকল সমগ্ৰ বিশ্বৰ কাৰণে ভাবুকি হয়। আমাৰ নাৰী জীয়ৰী দেহাবিলাক ব্যৱহাৰ কৰি তেওঁলোকে জনসংখ্যা কৰিব ইছলাম কান্ট্ৰিৰ কাৰণে। এইখন কথা বুজি পাওক যে আপোনালোক হিন্দু সভ্যতাৰ দেশত উশাহ নিশাহ লৈ আছে। আজি আমি ইয়াত সমবেত হৈছোঁ, আমাৰ পুঞ্জীভূত ক্ষোভ আছে। আমি এখন দেশৰ নাম ইণ্ডিয়ানে ভাৰত প্ৰথমতে ক্লিয়াৰিফাই কৰিব বিচাৰোঁ। আমাক ক্লিয়াৰিফাই কৰিব লাগে চৰকাৰে সোনকালে। আমি ইণ্ডিয়াত বাস কৰোঁ নে ভাৰতত বাস কৰোঁ, এইটো আমাৰ নতুন প্ৰজন্মৰ কাৰণে নিৰ্ধাৰণ কৰিবৰ, সঠিককৈ নিৰ্ধাৰণ কৰিবৰ উপযুক্ত সময় উপস্থিত হৈছে। আমি বিচাৰোঁ এখন ভাৰত ৰাষ্ট্ৰ হ'ব লাগে, প্ৰথম কথা। আৰু দ্বিতীয় কথা, আমি এখন সনাতনী দেশ হয়, গতিকে এই সনাতনী সভ্যতা সংস্কৃতিৰ লগত যিসকল কৃতজ্ঞ হৈ জীয়াই আছে সেইসকলৰ সুৰক্ষাৰ কাৰণে প্ৰথম ব্যৱস্থা কৰিব লাগে আমি। দ্বিতীয় কথা, আমাৰ জনসংখ্যা নিয়ন্ত্ৰণ অতি জৰুৰী। এইটো অকল ভাৰতবৰ্ষ বুলি নহয়, গোটেই পৃথিৱীৰ আজি সমস্যা। গোটেই পৃথিৱীত আজি ইছলামিক শাসনে সমস্যা কৰিছে, মানৱতা ভুল লুণ্ঠিত কৰিছে। মই ব্যক্তিগতভাৱে কোনো ধৰ্মীয় প্ৰেক্টিচ কৰা নাছিলোঁ, কিন্তু এতিয়া মই লাহে লাহে বুজি পাইছোঁ, ব্ৰেইনটো এডাল্ট হোৱাৰ লগে লগে, যে সঁচাকৈ ইছলামিকসকল সমগ্ৰ বিশ্বৰ কাৰণে ভাবুকি হয়। প্ৰকৃতিত বেয়া প্ৰভাৱ পেলাইছে তেওঁলোকে, জনসংখ্যা নিয়ন্ত্ৰণ নকৰে, পানী কমি গৈছে, প্ৰকৃতিত বহুত সমস্যা হৈছে, মানুহ সমস্যা হৈছে, মানুহৰ সভ্যতা সংস্কৃতি ভুল লুণ্ঠিত কৰিছে, বাৰে বাৰে ৰেপ কৰিছে প্ৰতিখন দেশ তেওঁলোকে, এখনৰ পিছত সিখন। আমাৰ দেশ তিনি টুকুৰা কৰিলে, কৰাৰ পিছতো এতিয়াও শান্তি হোৱা নাই, কলিজা হাত পৰা নাই, লাভ জিহাদ কৰিছে। আমাৰ নাৰী, আমি অকল নাৰীৰ বডিত জন্ম হোৱাৰ কাৰণেই আমি জিহাদৰো বলি হৈছোঁ, সকলো ধৰণে আমি ধৰ্ষিতা হৈ থাকোঁ, মেণ্টেলি, ছ'চিয়েলি, ফাইনেন্সিয়েলি, তাৰপিছত ফিজিকেলি। এতিয়া লাভ জিহাদ হৈ আমাৰ জনসংখ্যাটো প্ৰভাৱ পেলাইছে। আমাৰ এই নাৰী জীয়ৰীক দেহাবিলাক ব্যৱহাৰ কৰি তেওঁলোকে জনসংখ্যা কৰিব ইছলাম কাণ্ট্ৰিৰ কাৰণে। তেওঁলোকে একতা হৈ পেলাই যুঁজি আছে নিৰন্তৰ। তাৰপিছত ছেকুলাৰিজিমৰ তেলি আমি বন্ধ হ'ব লাগে। আমি এখন ছেকুলাৰ কাণ্ট্ৰি নিবিচাৰোঁ, আমি এখন সিন্ধু ৰাষ্ট্ৰ বিচাৰোঁ। আমি সিন্ধু সভ্যতাৰ সনাতনী ব্যক্তি। জয় ভাৰত ৰাষ্ট্ৰ, জয় সিন্ধু ৰাষ্ট্ৰ, জয় সিন্ধুৰ সভ্যতা, আৰু চৰকাৰৰ তেলি আমি আমি আৰু সহ্য নকৰোঁ। আমি হিন্দুক দোকান কৰিবলৈ নিদিওঁ। হিন্দু ৰাষ্ট্ৰৰ দোকান বন্ধ হ'ব লাগে। হিন্দু ৰাষ্ট্ৰ জয় হওক, জয় হওক। আৰু ডিটেনশ্যন কেম্পত থকা প্ৰত্যেকজন হিন্দু নাগৰিকক বন্দিত্বৰ পৰা মুকলি কৰক, আৰু সত্ৰ মন্দিৰৰ মাটিবিলাক মুকলি কৰক সোনকালে, আৰু ধৈৰ্য পৰীক্ষা দি থাকিব নোৱাৰো। জয় হিন্দু ৰাষ্ট্ৰ, জয় হিন্দু ৰাষ্ট্ৰ, জয় হিন্দু ৰাষ্ট্ৰ, জয় হিন্দু সকল সংস্কৃতি সভ্যতা। ধন্যবাদ। তেওঁলোকে আমাৰ সভ্যতা সংস্কৃতিলৈ পুনৰগমন হওক, কৃতজ্ঞতাৰে থাকক, আমাৰ কোনো আপত্তি নাই। তেওঁলোকৰ পূৰ্বপুৰুষ হিন্দু সভ্যতাৰ মানুহ আছিল, তেওঁলোকক বিভিন্ন চল বল কৌশল, সকলো ধৰণৰ ধৰ্ষণ, মানসিক ধৰ্ষণ, সকলো অন্য ৰাষ্ট্ৰবিলাক যেনেকৈ ইছলাম কাণ্ট্ৰি কৰিলে, ঠিক তেনেকৈ তেওঁলোককো ইছলামৰ ইজিমটোত সোমোৱাই দিয়া হ'ল। এজন মুছলিমো অৰিজিন আৰবৰ নহয়, গতিকে তেওঁলোক পুনৰ গমন কৰক। এইখন কথা বুজি পাওক যে আপোনালোক হিন্দু সভ্যতাৰ দেশত উশাহ নিশাহ লৈ আছে। এই দেশৰ পঞ্চভূত হিন্দু নদীৰ উপত্যকাৰ সভ্যতা সংস্কৃতিৰে গঢ় লোৱা, গতিকে আপোনালোকে এইখন কথা বুজি পাব লাগে সময় থাকোঁতে নতুন প্ৰজন্মৰ বাবে, নহ'লে প্ৰকৃতিয়েতো বেলেঞ্চ এনেও কৰিবই।